মই কৈছো হাতে মই চোন তোক ধৰাই নাই মই কৈছো দৰ্জাপা হাতে তই মানে মোৰ ওপৰত কেছ দিবলৈ আহিছ দম চুতত দিম তই বাহিৰত কি কৈ আহিছিলি যদি এইবোৰ চব পইচা হিচাপ ভালকে নাপাইছো গহনা চহনা ডিঙি সতিয়ে লৈ যাম তই মোৰ ডিঙিটোও লৈ যাবি নহ'লে গহনা সোপানি ক'ত থম মোৰতো বাকচ চাকচ নাই ডিঙিটো নিম ডিঙিতে ওলমাই থৈ দিম তই হাত এৰিবিনে এতিয়াই কেছ দি দিমগে আকৌ ভৰি নামা হাতে ভৰি নামা তই মানে মোৰ ওপৰত সঁচাই কেছ দিবি দিবি চুৰি কেছ দে এইবিলাক কি মোচন তই যদি মা প্ৰসাদ মই আকৌ মহাদেৱ কি তই যদি মা প্ৰসাদ মই আকৌ মহাদেৱ মা পাৰ্বতী বুলি ক মা পাৰ্বতী মই মহাদেৱ যদি যা মোক গছকি থৈ যা মই আকৌ এইবিলাকলে কেয়াৰ কৰা ভকত নহয় গছকি ভুৰু উলিয়াই থৈ যাম তই মানে মোক সুস্থা বনাই দিবি দম চুতত দেচোন সঁচা ধমকি মাৰি দিলে যে তুমি টিউচন কৰিবা তুমি মহাপণ্ডিত যে কাণখন একেবাৰে ধৰি ছিঙি পেলালে কোন হয় জীৱনৰ মামা খোৱা নাথাকে জীৱনেই এইবোৰ যে ভাঁজ দি নাথাকিবা দেই অসভ্যালি নকৰিবা মই ভিতৰত থকা জীৱনটোৰ কথাহে কৈছো ইনচেনিমিয়ে মই মোৰ জীৱনৰ কথা কৈ আছো আপুনি আকৌ মোৰ জীৱনৰ লগত ভিতৰৰ মানুহটোৰ কথা মিলাই আছে শংকৰীটো এইটো ঐ শংকৰী বুলি নকবা শংকৰ হলে শংকৰ তুমি শংকৰী মই পুৰুষ নহয় কি কথা কোৱা মোহন হা মোক বাৰে প্ৰতি তুমি কি কথা কোৱা হে মোক যে তুমি এনেকে দেখিলেই ভাঁজ দিয়া ঐ মোহন চাই থাকিবা কিন্তু মোৰ খং উঠিব কোনোবা দিনা তোমাক এনেকে ডিঙিত ধৰি কাপোৰ ঠুকুচা ৰকম ঠুকুচি শেষ কৰি পেলাম মোৰ কাপোৰ চাপোৰ ফালি পেলালে